GT PGT TET আৰু CTET পেপাৰ 1 পেপাৰ 2ৰ বাবে কলবাৰ্গে আগবঢ়াই যোৱা মতামত অথবা মতবাদ খুব বেছি গুৰুত্বপূৰ্ণ। এই দুইটা পৰীক্ষাৰ দৃষ্টিভংগীৰে আজি আমি কলবাৰ্গে আগবঢ়াই যোৱা তেওঁৰ থিয়ৰিসমূহ আলোচনা কৰিম। মই হিমাংক কাকতি, এডুকেটৰ এট ষ্টাডি ইনচাইট। CTETৰ পেপাৰ 1 পেপাৰ 2 দুইটা পৰীক্ষাৰ বাবে যিসকলে অৱতীৰ্ণ হ'ব দুইটা পৰীক্ষাতে তেওঁলোকৰ বাবে আমি কোৰ্চ ইতিমধ্যে লঞ্চ কৰিছোঁ। আপোনালোকে যদি তাত যোগদান কৰিব বিচাৰে আমাৰ ফোন নম্বৰত আপোনালোকে যোগাযোগ কৰিব। কেৱল পেপাৰটোত যিসকলে বহিব বা অৱতীৰ্ণ হ'ব তেওঁলোকৰ বাবে আমি সুকীয়াকৈ এটা কোৰ্চৰ ব্যৱস্থা কৰিছোঁ। তাতো যোগদান কৰিবৰ বাবে আমাৰ ফোন নম্বৰত আপোনালোকে ফোন কৰিব। GT PGT টেটৰ ফাউণ্ডেশ্যন বেটছ আৰম্ভ হৈ গৈছে, তাতো যোগদান কৰিবলৈ আমাৰ এপটো ডাউনলোড কৰি ল'ব পাৰে। জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট, গুৱাহাটী হাইকোৰ্ট, ADRE 3.0, আছাম পুলিচৰ SI আৰু ABUB কনষ্টেবল, জেনেৰেল ষ্টাডিজ ফাউণ্ডেশ্যন, এই আটাইবোৰ কোৰ্চ আমাৰ এপত উপলব্ধ। আপোনালোকে এপটো এবাৰ ভিজিট কৰিলে আটাইবোৰ কোৰ্চ সম্পৰ্কে জানিব পাৰিব। প্ৰথমে আমি জানি লৈছোঁ কলবাৰ্গৰ বিষয়ে অকণমান, তেওঁৰ চমু পৰিচয়। তেওঁ এজন আমেৰিকান চাইক'লজিষ্ট আছিলে, এন এডুকেটৰ ন'ন ফৰ হিজ থিয়ৰী অফ মৰেল ডেভেলপমেণ্ট। আমি পিয়াজে বা লেভ ভাইগটস্কিৰ কথা যেতিয়া পঢ়োঁ সেয়া ছ'চিয়েল ডেভেলপমেণ্ট আৰু কগনিটিভ ডেভেলপমেণ্ট সম্পৰ্কে থাকে, কিন্তু কলবাৰ্গৰ কথা যেতিয়া আমি কওঁ, লৰেঞ্চ কলবাৰ্গৰ কথা, তেতিয়া আমি তেওঁৰ যি মৰেল ডেভেলপমেণ্ট সম্পৰ্কে তেওঁ আগবঢ়াই যোৱা মতবাদসমূহ আমি জানিবলৈ পাৰোঁ। ডিউৰিং হিজ ডক্টৰেল ডিগ্ৰী হি বিকেম ইণ্টাৰেষ্টেড ইন জিন পিয়াজেছ ৱৰ্ক অন দ্য মৰেল ডেভেলপমেণ্ট অফ চিলড্ৰেন। জিন পিয়াজে যিবোৰ মতবাদ আগবঢ়াই গৈছিলে, যিবোৰ মতামত তেওঁ আগবঢ়াইছিলে, সেই সম্পৰ্কেও আমি তেওঁ এক বিশেষ আগ্ৰহ অনুভৱ কৰিছিলে যেতিয়া তেওঁৰ ডক্টৰেল ডিগ্ৰী তেওঁ ল'বলৈ গৈছিলে অথবা তেওঁ গৱেষণাৰ বাবে যেতিয়া কাম আৰম্ভ কৰিছিলে তেতিয়া। গতিকে এইখিনি চমু পৰিচয় এবাউট কলবাৰ্গ। ইয়াৰ পৰা বৰ বিশেষ প্ৰশ্ন নাথাকে, কিন্তু আমি কোনোবা এজন ব্যক্তিৰ বিষয়ে যেতিয়া পঢ়িবলৈ লওঁ, তেওঁৰ থিয়ৰিসমূহ, তেওঁৰ মতবাদসমূহ, তেতিয়া তেওঁৰ বিষয়ে অকণমান জানি লোৱাটো খুব বেছি গুৰুত্বপূৰ্ণ, কাৰণ সেই কথাটোৱে আমাক গোটেই বিষয়টোৰ প্ৰতি এটা আগ্ৰহ আমাৰ বঢ়াই দিয়ে। সেইবাবে আমি তেওঁৰ বিষয়েও জানি লোৱাটো খুব বেছি গুৰুত্বপূৰ্ণ। পিয়াজে আৰু কলবাৰ্গ, যিহেতু তেওঁ জিন পিয়াজেৰ যিবোৰ থিয়ৰি আছিলে, যিবোৰ মতবাদ আছিলে, সেই মতবাদ সম্পৰ্কে তেওঁৰ বিশেষ আগ্ৰহ আছিলে। গতিকে কলবাৰ্গৰ নিজৰ যিখিনি গৱেষণা সেইখিনিতো নিশ্চয় পিয়াজেৰ অকণমান হ'লেও প্ৰভাৱ পৰিবই। গতিকে জিন পিয়াজে ইন্ট্ৰডিউচড দ্য আইডিয়া অফ হাউ মৰেল ডেভেলপমেণ্ট অকাৰ্ছ ইন ষ্টেজেছ, ইচ লেভেল বিল্ড অন লাইফ এক্সপিৰিয়েঞ্চেছ এণ্ড এক্টিভ ৰিজনিং। গতিকে পিয়াজেৰ বিষয়ে যেতিয়া আমি বিতংকে পঢ়িম তেতিয়া আমি গম পাম যে তেওঁ মৰেল ডেভেলপমেণ্টৰ ওপৰত বহুখিনি মতবাদ আগবঢ়াই থৈ গৈছে। তাৰ সম্পৰ্কে তেওঁ কেইবাটাও ষ্টেপ বা ষ্টেজেছ অফ লাইফ তেওঁ আগবঢ়াই গৈছে। মই অসমীয়াটো তলত দি দিছোঁ, আপোনালোকে যদি ইংৰাজীখিনি বুজি পাবলৈ অকণমান সমস্যা হয় তেতিয়াহ'লে আপোনালোকে অসমীয়াটো চাই ল'ব, ঠিক আছে। লৰেঞ্চ কলবাৰ্গ ফাৰ্ডাৰ দিছ আইডিয়া বাই এক্সামাইনিং হাউ মৰেল ৰিজনিং চেঞ্জেছ এজ উই গ্ৰ'। আমি যেতিয়া ডাঙৰ হ'লে কি হয়, আমাৰ যিবোৰ চিন্তাৰ স্তৰ বা চিন্তা কৰাৰ আমাৰ যি গভীৰতা, সেই গভীৰতা লাহে লাহে সলনি হয়। আমি কিছুমান কথা এৰাই চলিবলৈ বিচাৰোঁ বা কিছুমান কথা আগতে আমি যিমান গভীৰভাৱে চিন্তা কৰিছিলোঁ সেইবোৰক আমি ওপৰুৱাকৈ চিন্তা কৰিবলৈ আৰম্ভ কৰোঁ, আৰু যিবোৰ কথা ওপৰুৱাকৈ চিন্তা কৰোঁ সেইবোৰ পৰ্যায়ক্ৰমে আমি পাছত আৰু গভীৰভাৱে চিন্তা কৰিব পৰা হওঁ। উদাহৰণস্বৰূপে সৰুতে যদি আমাক কোনোবাই কৈছে যে মিছা কথাৰ ঠেং চুটি, তেতিয়াহ'লে সেই কথাটোক আমি ইমান চিৰিয়াছলি আমি লওঁ যে সেই মিছা কথা ক'লে যেন সঁচাকৈ ঠেং চুটি হৈ যাব বা আমি কিবা এটা পাপ কৰা যেন হ'ব, তেনেকুৱা আমি অনুভৱ কৰিছিলোঁ। কিন্তু পাছৰ পৰ্যায়ত কি হয়, যেতিয়া আমি গম পালোঁ যে নহয়, কেতিয়াবা প্ৰয়োজন অনুসাৰে আমি মিছা কথা দুই এটা ক'বলগীয়া হয়, কেতিয়াবা ভালৰ বাবে আমি ক'বলগীয়া হয়, তেতিয়া এই যিটো সম্পূৰ্ণ ধাৰণা আছিলে মিছা কথা সম্পৰ্কে, সেই কথাটো আমাৰ কি হয়, পাছত সলনি হৈ যায়, ঠিক আছে। আন এটা উদাহৰণ মই দিব বিচাৰিছোঁ। প্ৰায় প্ৰত্যেকজন মানুহে এই কথা একেমুখে স্বীকাৰ কৰিব যে ৰাতিপুৱা সোনকালে উঠাটো খুব এটা গুৰুত্বপূৰ্ণ কথা, এটা নিজৰ স্বাস্থ্যৰ ফালৰ পৰাও আৰু আমাৰ যি বিকাশ, সেই বিকাশৰ ফালৰ পৰা এটা খুব গুৰুত্বপূৰ্ণ কথা। কিন্তু পৰ্যায়ক্ৰমে আমি দেখিবলৈ পাইছোঁ যে আজিকালি মানুহে বা আমি পাছত যেতিয়া পঢ়িবলৈ আৰম্ভ কৰোঁ তেতিয়া আমি গম পাওঁ যে বহুতো বিখ্যাত ব্যক্তি অথবা যিসকল ব্যক্তিৰ সমাজৰ প্ৰতি
পৃথিৱীৰ প্ৰতি দেশৰ প্ৰতি অৱদান থাকে তেনেকুৱা বহুতো মানুহ কিন্তু আৰ্লি ৰাইজাৰ নহয় ঠিক আছে তেওঁলোকে ৰাতি কাম কৰি ভাল পায় বহুতো ঔপন্যাসিক আপোনালোকে পাব বহুতো কবি পাব বহুতো মিউজিচিয়ান আপোনালোকে পাব বহুতো সাইন্টিষ্ট পাব যিসকলৰ কোনো ৰাতিপুৱা দিনৰ কোনো তেওঁলোকৰ ধাৰণা নাথাকে তেওঁলোকে মাত্ৰ যেতিয়া কামটো কৰে সেই কামটো শেষ নোহোৱালৈকে তেওঁলোকে এৰি নিদিয়ে তাৰমানে এই কথাবোৰ পৰ্যায়ক্ৰমে কি হয় সলনি হয় সেই যি কথাত আমি ভাবিছিলো যে আমি সময়ত সদায় শুবই লাগে আৰু শুই সদায় সোনকালে উঠিবই লাগে কিন্তু কেতিয়াবা কি হয় আপোনালোকৰ নিজৰো চাগে হয় পঢ়ি আছে কেতিয়াবা ভাল লাগি গৈ আছে কথাবোৰ তাৰ পাছত কি হ'ব আপোনালোকে লাহেকে মোৰ শুভ সময় হৈছে বুলি আপোনালোকে তাৰ পৰা আঁতৰি নাহে বৰঞ্চ সেই পঢ়িবলগীয়া কথাখিনি বুজিবলগীয়া কথাখিনি কামখিনি শেষ কৰিহে আপোনালোকে শুবলৈ যায় গতিকে এই ধাৰণাবিলাক আমাৰ পৰ্যায়ক্ৰমে সলনি হৈ গৈ থাকে কেতিয়া যেতিয়া আমাৰ বয়স বাঢ়ি গৈ থাকে সেই একেটা কথাই কোনে গভীৰভাৱে উপলব্ধি কৰিছিলে সেয়া হৈছে কলবাৰ্গ আমি জুবিন গাৰ্গৰ ক্ষেত্ৰতে দেখো আমি আগৰ পৰাই জানিছিলো যে জুবিন গাৰ্গে ৰাতি কাম কৰে দিনত তেওঁ শুই থাকে তাৰ বাবেতো তেওঁ এনেকুৱা নাই হোৱা যে তেওঁ একো কৰিব পৰা নাই তেওঁ বৰঞ্চ গোটেই বিশ্ব জিঙিত হৈ গৈছে ঠিক আছে গতিকে সেয়া হৈছে এটা উদাহৰণ বা আমাৰ চিন্তাবোৰ যে পৰ্যায়ক্ৰমে সলনি হয় তাৰ এটা জ্বলন্ত উদাহৰণ Piaget and Kohlberg's basic research strategy was to present hypothetical moral dilemma যে ডাইলেমা মানে কি কেতিয়াবা কিছুমান এনেকুৱা সমস্যা বা কেতিয়াবা এনেকুৱা ধৰণৰ সিচুৱেশ্যন আমাৰ জীৱনত আহে যাক আমি দ্বিধা দ্বন্দ্ব বুলি ক'ব বিচাৰো ডাইলেমা যে সেই মুহূৰ্তত আমি কোনটো কাম কৰাটো ভাল হ'ব ধৰা হওক আপুনি এজন পাইলট তেনেকুৱা কেইটামান উদাহৰণ মই পঢ়িবলৈ পাইছিলো এবাৰ ধৰা হওক আপুনি এজন পাইলট আৰু আপুনি চলাই গৈ আছে এখন এৰোপ্লেন আৰু সেইখিনি সময়ত আপুনি গম পাইছে যে ইয়াত যান্ত্ৰিক বিজুতি হৈছে এতিয়া প্লেনখন কি হ'ব অলপ পাছতে তাত কি হ'ব অঘটন এটা হ'ব গতিকে আপুনি সেইখন যিমান পাৰে সোনকালে তাক লেণ্ড কৰিব লাগে কিন্তু যেতিয়া আপুনি লেণ্ড কৰিবলৈ যাব সেই সময়ত আপুনি গম পাইছে যে এইখন লেণ্ড কৰাৰ কোনো ঠাই নাই কোনোবা এঠাইত যদি মই লেণ্ড কৰোঁ তেতিয়াহ'লে মানুহৰ মাজত লেণ্ড কৰা হ'ব যিখিনি মানুহ ফ্লাইটত আছে সেই মানুহখিনি বাচি যাব কিন্তু তলত যিসকল মানুহ আছে সেই মানুহবিলাক মৰিব ঠিক আছে সেই মানুহবিলাকে মৃত্যুমুখত পৰিব গতিকে তেনেকুৱা এটা সমস্যা যেতিয়া তেনেকুৱা এটা সমস্যাত আপোনালোকে ভুগিব সেই সময়ত আপোনালোকৰ ভিতৰত কি হ'ব তাত দ্বিধা দ্বন্দ্ব হ'ব ঠিক একেটা পৰিস্থিতি তেতিয়াও হয় কেতিয়াবা ডক্তৰে আহি এজন পুৰুষক বা পিতৃক আহি ক'বহি যে আপোনাৰ সন্তান আৰু আপোনাৰ পত্নীৰ ভিতৰত দুজনৰ ভিতৰত যিকোনো এজনকহে বচাব পাৰিম গতিকে আপুনি কাক নিৰ্বাচন কৰিব কাক বচোৱাটো বিচাৰিব এইটো হয়তো একেমুখে হ'বলৈ ক'ব যে মই মোৰ পত্নীকে মই বচাবলৈ বিচাৰিম কাৰণ সেই মুহূৰ্তত কি হয় তেওঁ গোটেই জীৱন ধৰি তেওঁৰ লগত আছে সুখে দুখে সকলো সময়তে কিন্তু তাৰ মানে এইটো নেকি যে এটা নৱজাতক এটি শিশু যিটি শিশু তেনেই সৰু হৈ আছে সেই শিশুটিক আপুনি মাৰিবলৈ ডক্তৰক ক'ব নেকি গতিকে তেনেকুৱা ধৰণৰ দ্বিধাদ্বন্দ্বৰ কেতিয়াবা সৃষ্টি হয় সেইবিলাকে হৈছে ডাইলেমা ঠিক আছে এতিয়া পিয়াজে কলবাৰ্গে কি কৈছে এইটো আমি চাওঁ and then to analyze the reason they gave for believing that one course of action rather than another should be followed. Kohlberg interviewed 72 lower and middle class white boys, presenting each with a moral dilemma whether it would be permissible for a poor man to steal medicine for his dying wife. তাৰমানে হেতুক আমি কি বুলি কওঁ হাইন্স ডাইলেমা বুলি কওঁ আপোনালোকে নিজৰ নোটবুকত লিখি থৈ দিব যে হাইন্স ডাইলেমা কাৰ লগত জড়িত কলবাৰ্গৰ লগত জড়িত কি হয় আমি বিতংভাৱে চাম এই হাইন্স ডাইলেমা কি হয় The children's response became the basis of his 6-stage theory of moral development, 6 distinct patterns of moral reasoning. তাৰপৰা তেওঁ কি পালে 6টা বিভিন্ন ধৰণৰ পেটাৰ্ণ দেখিবলৈ পালে আৰু 6টা ষ্টেজ তেওঁ আৱিষ্কাৰ কৰিলে ঠিক আছে ওকে এইখিনি কথাই মই অসমীয়াটো ইয়াতে দি দিছোঁ আপোনালোকৰ যদি ইংৰাজী শ্লাইডখনৰ পৰা বুজিবলৈ অসুবিধা হয় তেতিয়াহ'লে অসমীয়াখিনিৰ পৰা চাই ল'ব ষ্টেজেছ অফ মৰেল ডেভেলপমেণ্ট তেওঁ কি ষ্টেজ তেওঁ দিছিলে মূলতঃ তেওঁ 3টা ষ্টেজ কৈছিলে এই 3টা ষ্টেজ কিন্তু অলপ আগতেতো মই 6টা বুলি কৈ আহিলোঁ তাৰমানে এই 3টা ষ্টেজকে ফাৰ্ডাৰ তেওঁ দুটা ষ্টেজত ভাগ কৰিছিলে ঠিক আছে There were 3 levels of moral reasoning that encompassed the 6 universal stages through which all people go. Though most people stop at some level before reaching stage 6. এতিয়া আমাৰ কি হয় এটা অসমীয়াত কথা আছে আপুনি বয়স হ'লে বুদ্ধি হইব ভাল যেতিয়া মানুহৰ বয়স হয় তেতিয়া মানুহৰ বুদ্ধি ভাল হ'ব বুলি মানুহে কয় কিন্তু কথাটো এনেকুৱাও হয় যে কাৰোবাৰ বহুত বেছি বয়স হৈ গ'ল কিন্তু তেওঁ কেতিয়াও মেচিউৰ নহ'ল বা তেওঁৰ চিন্তাধাৰাৰ মান কেতিয়াও উন্নত নহ'ল ঠিক আছে কিন্তু কোনোবা এটি শিশুক আমি দেখা পাম যে সেই শিশুটি হয়তো 10 বছৰ 15 বছৰ বয়সতে
বহুত বেছি মেচিয়ৰ হৈ গৈছে গতিকে সেইটো কেতিয়াবা আমি ব্যতিক্ৰম আমি দেখিবলৈ পাওঁ সেইকাৰণে ইয়াত কৈছে যে কিছুমান মানুহে ষ্টপ এট সাম লেভেল বিফৰ ৰিচিং ষ্টেজ 6 তেওঁলোকে হয়তো কেতিয়াও 6 নম্বৰ ষ্টেজটো গৈ নাপায় ঠিক আছে Heinz dilemma. To solve this Heinz dilemma, we have three options. Heinz should not steal the drug because it is the disobedience of law. এইটো কি হ'ব ল ভংগ কৰা হ'ব তেওঁ কি হৈছে নিজৰ পত্নী ইফালে মৰিব লগা হৈ আছে যদি এখন ফাৰ্মাসিত থকা মেডিচিনটো তেওঁ চুৰ কৰি আনি নিজৰ পত্নীক দিয়ে তেওঁৰ পত্নী বাচি যাব কিন্তু চুৰ কৰাৰ লগে লগে সেইটো এটা কি হ'ব আনএথিকেল কাম এটা হ'ব সেই কামটো হাইনজে কৰিব নে নকৰে ঠিক আছে Heinz can steal the drug but should be punished by the law তেওঁ কি কৰিব পাৰে চুৰ কৰিব পাৰে কিন্তু চুৰ কৰাৰ পাছত তেওঁ কি হ'ব তেওঁ যেহেতু ভুল কৰিছে ভুল পথেৰে তেওঁ কামটো কৰিছে গতিকে তেওঁ কি কৰিব লাগে তেওঁক আইনে তেওঁক কি দিব লাগিব দণ্ড দিব লাগিব Heinz can steal the drug and no law should punish him কোনো লয়ে তেওঁলোকক কি নকৰে পানিশ নকৰে এতিয়া এই কথাখিনি আপোনালোকৰ যি দৃষ্টিভংগী আপোনালোকৰ যি মেচুৰিটি সেই মেচুৰিটিৰ জৰিয়তে চাই তেতিয়া হয়তো মনলৈ এনেকুৱা ভাব আহিব যে নহয় আমি একেবাৰে শেষৰ ষ্টেজটোত ধৰিম সেই কাৰণটো কিয় কাৰণ আপোনালোক এতিয়া ডাঙৰ হ'ল আপোনালোকৰ চিন্তা পৰিপক্ক হ'ল সেই কাৰণে আপোনালোকে সেই কথাটো ভাবিছে কিন্তু এটি শিশুক যদি আমি কওঁ তেওঁলোকে এনেকুৱা কিছুমান বেলেগ উত্তৰ পাম বা বেলেগ উত্তৰ দিব এইখিনি কথা মই অসমীয়াত ৰাখিছো ইংৰাজীৰ স্লাইডখনৰ পৰা যদি বুজিব দিগদাৰ হয় ইয়াৰ পৰা আপোনালোকে চাই ল'ব পাৰে Heinz should not steal the drug because it is the disobedience of law. Prothom stage 2. This decision makes Heinz would be unable to save his wife. His wife dies and the rich drug seller become richer. Though the law was obeyed, no moral justice was done. তেওঁ সন্মুখতে যিগৰাকী পত্নীক তেওঁ বচাব পাৰিলে হয় সেই পত্নীক কি কৰিলে সেই মুহূৰ্তত মৰিবলৈ দিয়া হ'ল ঠিক আছে কিয় কাৰণ তেওঁ আনএথিকেল কাম নকৰে বহুতো মই উদাহৰণ দেখিছো বা তেনেকুৱা আমি সকলোৱে হয়তো কিছুমান জীৱনৰ পৰিস্থিতিৰ সন্মুখীন হওঁ এতিয়া মোৰ খুব ভাল বন্ধু এজনৰ পিতৃৰ মৃত্যুৰ ঠিক আগে ডক্টৰে মাতিনি কৈছে যে দেউতাৰ যদি অপাৰেশ্যন কৰিব লাগে তোমালোকৰ বহুত বেছি টকা খৰচ হ'ব আৰু অপাৰেশ্যনটো কৰাৰ পাছত দেউতা যে বাচি থাকিব মাত্ৰ 99% তাৰ 1% হে অকল চান্স থাকিব যে তেওঁ বাচি যাব বাকি 99% কি হয় নেগেটিভ তেওঁ বাচি নাথাকে তেতিয়া ডক্টৰে কৈছে যে তুমি কি কৰিবা এতিয়া সেইখিনি সময়ত হয়তো আমাৰ সকলোৰে মনত এটাই প্ৰশ্ন আহিব যে যেনেকৈ নহওক যিমান পইচাৰ খৰচ নহওক অন্তত আমি এবাৰ চেষ্টা কৰি চাওঁ যে দেউতাক বচাব পাৰি নেকি ঠিক আছে তেনেকুৱা ধৰণৰ কেতিয়াবা সিচুৱেশ্যন হয় যদি তেওঁৰ ওপৰত সেই গোটেই পইচাখিনি তেওঁলোকে খৰচ কৰি দিলে এটা মধ্যবিত্ত পৰিয়ালে মাটি বেছি বা কিবা কৰি কিন্তু তাৰ পাছত যদি দেউতাক নাবাছে তেওঁলোকৰ পইচাখিনিও গ'ল ধাৰো হ'ল চব ফালে হাতত যি আছিল চব গুচি গ'ল তেনেকুৱা ধৰণৰ সিচুৱেশ্যনো কেতিয়াবা আহিব পাৰে গতিকে এইবোৰ কথা আমি নিজৰ সৈতে আমি ৰিজাই চাব পাৰোঁ ওচৰে পাজৰে দেখা কিছুমান ঘটনাৰ সৈতে তেতিয়া আমি আৰু বুজিবলৈ ভাল পাম দিছ ইজ এ প্ৰি কনভেনশ্যনেল লেভেল অফ মৰেল থিংকিং এইটো কি বুলি কৈছে প্ৰি কনভেনশ্যনেল আৰু ইয়াৰ পাছৰ ষ্টেজটো যে আমি কি পাম কনভেনশ্যনেল লেভেল অফ মৰেল থিংকিং ইয়াত কি কৈছে Heinz can steal the drug but should be punished by the law This decision lets Heinz save his wife, but Heinz will be kept in prison. Though Heinz took a moral decision, he had to undergo the punishment. তেওঁ কি হ'ব punishment হ'ব আৰু তেওঁ punishment ল'ব লাগিব এইটো হৈছে কি conventional stage ঠিক আছে তেওঁ নিজৰ পত্নীকো বচালে আৰু তেওঁ কি হ'ল punishmentটো পাবলগীয়া হ'ল ওকে সেইখিনি কথা ইয়াতে লিখিছো আমি এইখিনি কি বুলি কওঁ মাত্ৰ এইটো কথা মনত ৰাখিম আমি যে ইয়াক conventional level of thinking বুলি কয় moral thinking এতিয়া এই যিকেইটা আছে মৰেল ডেভেলপমেণ্টৰ কলবাৰ্গ ষ্টেজেছ অফ মৰেল ডেভেলপমেণ্ট তাক আমি কি ক'লো প্ৰি কনভেনশ্যনেল কনভেনশ্যনেল আৰু পোষ্ট কনভেনশ্যনেল ইয়াত কিয় চেলফিজ বুলি কৈছে কাৰণ তেওঁ আনএথিকেল কাম এটা নকৰোঁ বুলি আছে কিন্তু পত্নীক তেওঁ মৰিবলৈ দিছে গতিকে কি হ'ব এটা চেলফিজ কামেই হ'ব ছ'চাইটেল এক্সপেক্টেশ্যন সমাজে কি বিচাৰে সমাজে কৈছে যে তুমি তোমাৰ পত্নীকো বচোৱা লগতে কিন্তু তুমি শাস্তিও ভোগ কৰিব লাগিব পোষ্ট কনভেনশ্যনেল ইণ্টাৰনেলাইজড প্ৰিন্সিপলছ যিটো একেবাৰে শেষত আহে এইটো বিষয়ে আমি পঢ়িম সেইটোক আমি কি বুলি কৈছোঁ ইণ্টাৰনেলাইজ প্ৰিন্সিপল বুলি কৈছোঁ এই শ্লাইডটো মই এইটো কাৰণে ৰাখিছোঁ যাতে আপোনালোকৰ বুজিবলৈ আৰু বেছি সুবিধা হয় মৰেল ডেভেলপমেণ্টৰ বিষয়ে Heinz can steal the drug and no law should punish him. This is a post-conventional level of moral thinking. ইয়াক কি হ'ব? This decision lets Heinz save his wife and both of them can live happy.
This thinking is based on the thought that the rigidity in law should be rejected and justice should be done on moral grounds. এটা সঁচা কাহিনী মই এইখিনিতে কওঁ কিছুদিন পূৰ্বে কিছু মাহ পূৰ্বে আচলতে ৱেষ্ট বেংগলত এজন 21 বছৰীয়া ল'ৰাই এগৰাকী 15 বছৰীয়া ছোৱালীক পলুৱাই লৈ গৈছিল ঠিক আছে সেই সময়ত সেই ছোৱালীজনীৰ পিতৃ মাতৃয়ে এই ল'ৰাজনৰ ওপৰত এটা কেছ ফাইল কৰিলে কিহৰ অধীনত পক্সো এক্টৰ অধীনত ঠিক আছে প্ৰিভেনশ্যন অন sexual offense আপোনালোকে নামটো সম্পূৰ্ণ চাই ল'ব C2 yes মই পাহৰি গৈছোঁ ঠিক আছে তেতিয়া কি হয় সেই যেতিয়া কেছটো আদালতলৈ গ'ল আদালতত যোৱাৰ পাছত তাৰ যিসকল জাষ্টিচ আছিলে সেই জাষ্টিচসকলে কি মতামত দিলে বা তেওঁ শাস্তি দিব নে নিদিব সেইটো খুব গুৰুত্বপূৰ্ণ তেতিয়া সেই জাষ্টিচসকলে ক'লে যিহেতু সেইটো তেওঁলোকে এটা প্ৰেমৰ সম্পৰ্কৰ পৰাহে গৈ পলুৱাই লৈ গৈছে গতিকে তাৰ লগতে এনেকুৱা নহয় যে যিজন ল'ৰাই পলুৱাই লৈ গৈছে সেই ল'ৰাজনো বহুত ডাঙৰ নহয় তেওঁ সৰু আৰু এই 22 বছৰ বয়স 15 বছৰ বয়স এইখিনি হৈছে পঢ়া শুনাৰ সময় নিজৰ কেৰিয়াৰ বঢ়াৰ সময় গতিকে ক'লে যে তেওঁলোকক আমি কোনো ধৰণৰ শাস্তি নিদিওঁ কিন্তু লগতে আমি এইটো চকু ৰাখিম তেওঁলোকে যাতে পাছৰ জীৱনটো খুব ধুনীয়াকৈ পাৰ কৰিব পাৰে লগতে তেওঁলোকক কি কৰা হ'ব পঢ়া শুনা যি কৰিব বিচাৰে সেই ক্ষেত্ৰত সহায় আগবঢ়োৱা হ'ব গতিকে যিটো আইন আছিলে সেই আইন মতেদি কি কৰিব লাগে সেই ল'ৰাজনক ধৰি বান্ধি জেলত ৰাখিব লাগে কিন্তু আদালতে এনেকুৱা এটা মতামত দিলে যিটোক আমি কি বুলি ক'ম এতিয়া সেইটো পোষ্ট কনভেনশ্যনেল লেভেল অফ মৰেল থিংকিং তাত কি কৰা হ'ল ল ব্ৰেক কৰা হৈছে আচলতে ল ব্ৰেক কৰা নাই তাত আচলতে মানৱীয়তাকহে অগ্ৰাধিকাৰ দিয়া হৈছে তেনেকুৱা এটা কথা সেইটো হৈছে হাইনছ ডাইলেমা ঠিক আছে এই যিকেইটা ষ্টেজ মই এই যিখন টেবুল মই টেবুলৰ জৰিয়তে বুজাবলৈ চেষ্টা কৰিছোঁ প্ৰি কনভেনশ্যনেল লেভেলত আমি কেইটা ষ্টেজ পাওঁ দুটা কনভেনশ্যনেলত দুটা পাওঁ আৰু পোষ্ট কনভেনশ্যনেলতো দুটা পাওঁ এই শেষত কৈছে কি ইউনিভাৰ্চেল এথিক্স বা ছ'চিয়েল কণ্ট্ৰেক্ট ঠিক আছে ইউনিভাৰ্চেল এথিক্স যিটো হয় য'ত তেওঁলোকক কি দিয়া নহ'ব শাস্তি দিয়া নহ'ব ইয়াতে কি আছে অবেডিয়েঞ্চ এণ্ড পানিছমেণ্ট এই বস্তুবোৰৰ ওপৰত পৰীক্ষাত প্ৰশ্ন আহে অবেডিয়েঞ্চ এণ্ড পানিছমেণ্ট ক'ত আহিব চেল্ফ ইণ্টাৰেষ্ট ক'ত আহিব কোনটো ষ্টেটত আহে মানে প্ৰি কনভেনশ্যনেলত আহে নে কনভেনশ্যনেলত আপোনালোকে মনত ৰাখিব ছ'চিয়েল কণ্ট্ৰেক্ট আৰু ইউনিভাৰ্চেল এথিক্স একেবাৰে শেষত আৰু এই দুটা মনত ৰাখিব অবিডিয়েঞ্চ এণ্ড পানিছমেণ্ট আৰু চেল্ফ ইণ্টাৰেষ্ট একদম প্ৰথম ষ্টেজত থাকে সেই দুটা কথা মনত ৰাখিলেই হৈ গ'ল বাকী ল এণ্ড অৰ্ডাৰ ইয়াত থাকিব ইণ্টাৰপাৰ্চনেল একৰ্ড ক'ত থাকিব কনভেনশ্যনেল এই কথাখিনি কিন্তু মনত ৰাখিব লাগিব এই চাৰ্টখনৰ পৰাই পৰীক্ষাত বহুত বেছি প্ৰশ্ন আহি থাকে গতিকে খুব গুৰুত্বপূৰ্ণ হয় এই চাৰ্টখন মই চাৰ্ট হিচাপে আপোনালোকক দিবলৈ চেষ্টা কৰিলোঁ টেবুল হিচাপে এইখন আপোনালোকে মনত ৰাখিব নিজৰ নোটবুকত লিখি ল'ব সেইখিনি আছিলে লৰেঞ্চ কোহলবাৰ্গৰ যিখিনি মতবাদ আছিলে মৰেল থিংকিং বা নৈতিক চিন্তাধাৰাৰ ওপৰত আজি যিখিনি আমি ছেশ্যন যিখিনি কথা আমি পঢ়িলোঁ ঠিক তেনেকুৱা ধৰণৰ কিছুমান প্ৰশ্ন মই লৈ আহিছোঁ আত্মমূল্যায়ন MCQ ফ্ৰম টুডেজ ছেশ্যন ঠিক আছে পৰীক্ষাত কি আহিছিলে সেই সম্পৰ্কে আমি চাম আৰু লগতে কৈছোঁ আকৌ এবাৰ যে CTETৰ পেপাৰ 1 পেপাৰ 2 দুইটা ষ্টেজৰ বাবে আমাৰ কোৰ্চ ইতিমধ্যে আমি মুকলি কৰি দিছোঁ এপত আপোনালোকে এপটো ডাউনলোড কৰিব অথবা তাৰ বিষয়ে বিতংকে জানিবলৈ এই ফোন নম্বৰত ফোন কৰিব যিসকলে কেৱল পেপাৰটোত অৱতীৰ্ণ হ'ব অৰ্থাৎ যিসকল BEd প্ৰশিক্ষাৰ্থীসকলে কেৱল পেপাৰটো দিব পাৰে তেওঁলোকৰ বাবে সুকীয়া ব্যৱস্থা আমি কৰিছোঁ তেওঁলোকে এই ফোন নম্বৰটোত কৰিব ফোন অথবা আমাৰ ষ্টাডি ইনচাইটৰ যিটো এপ আছে গুগল প্লে ষ্ট'ৰ তাত আপোনালোকে ডাউনলোড কৰিব GT PGTৰ ফাউণ্ডেশ্যন কোৰ্ছো আমি ইতিমধ্যে লঞ্চ কৰিছোঁ খুব বেছি গুৰুত্বপূৰ্ণ আপোনালোকে এপ যদি ডাউনলোড কৰে তাত ইয়াৰ বিষয়ে বিতংকে পাব ঠিক আছে প্ৰথম প্ৰশ্ন Which of the following is most effective mode of teaching learning? Rote memorization, exploration of relationship, observation without analysis, limitation and repetition. So, most effective mode of teaching learning. গতিকে rote memorization to নহয়, exploration of relationship between concepts হ'ব পাৰে, observation without analysis নহয়, limitation and repetition নহয়. গতিকে ইয়াতে আমি কি কোনটো শুদ্ধ বুলি ক'ম অপশ্যন নম্বৰ 2 টোৱে আমাৰ শুদ্ধ হ'ব আগবাঢ়িছোঁ ইয়াৰ পাছৰ প্ৰশ্নটোলে Teacher should always analyze the various errors made by student on a given task because she can decide degree of punishment accordingly. ঠিক আছে Teacher should analyze the various errors made by students on a given task. কি ভুল কৰিছে সেইবোৰ আমি সদায় চাব লাগে কিয় She can decide degree of punishment accordingly. Understanding of errors are meaningful in the teaching learning process. She can segregate those who made more errors in comparison to others.
লাৰ্ণিং ইজ solely based on correction of errors. গতিকে ইয়াৰ শুদ্ধ উত্তৰটো আমাৰ হ'ব অপশ্যন নম্বৰ 2, understanding of errors are meaningful in the teaching learning process. আগবাঢ়িছো. It is difficult for children to learn when information is presented in disconnected chunk. Chunk মানে কি হয়? সৰু সৰু টুকুৰা. এই যে আমি সয়াবিন আমি যে কওঁ দোকানত গৈ সয়াবিন দিয়কচোন, মোৰ লগৰ এজনে এইটো কথা মোক শুদ্ধ কৰি দিছিলে, আচলতে আমি চবেই সয়াবিন বুলিয়ে কওঁ, সেয়া আচলতে সয়াবিন নহয়, সেয়া সয়া চাংকছ, ঠিক আছে, টুকুৰা, সয়াবিনৰ টুকুৰা, তো সেইবিলাকক চাংকছ বুলি কয়, টুকুৰা টুকুৰা, ঠিক আছে। তো আমি কি কৰিম, ডিছকানেক্টেড চাংকত দিম নেকি, নিদো, টু লাৰ্ণ হুৱেন, অ'কে, ঠিক আছে, এইটো শুদ্ধ হ'ব লাগে আচলতে এইটো এটা নেগেটিভ কুৱেশ্যন, ঠিক আছে, ডিফিকাল্ট ফৰ চিলড্ৰেন টু লাৰ্ণ হুৱেন দে আৰ ইন্ট্ৰিনচিকেলি মটিভেটেড, লাৰ্ণিং ইজ ছ'চিয়েলি কণ্টেক্সচুৱেলাইজড, কণ্টেণ্ট ইজ ৰিপ্ৰেজেণ্টেড থ্ৰু মাল্টিপল ৱেজ। এই গোটেইকেইটা শুদ্ধ, কোনটো নহয় সেইটো সুধিছে, গতিকে অপশ্যন নম্বৰ 1টো ইয়াতে আমাৰ কাৰেক্ট হ'ব। আগবাঢ়িছোঁ, ইয়াৰ পাছৰ প্ৰশ্নটোলে। বেষ্ট ষ্টেট অফ লাৰ্ণিং ইজ হাই এৰাউজেল, হাই ফিয়াৰ। এৰাউজেল মানে কি? মটিভেশ্যন, ঠিক আছে, মটিভেশ্যন আছে কিন্তু ভয়ো কৰিছে, হ'ব জানো? নহয়। ল' এৰাউজেল, হাই ফিয়াৰ, নহয়। আমি ভয় কৰিলে শিকিব পাৰোঁ জানো? নোৱাৰোঁ। আপোনালোকে যদি এতিয়া ভয় কৰিলে হয় যে আজি ক্লাছটো নাচালে মানে আমাক কিবা কৰিব কোনোবাই, ঠিক আছে, তেতিয়াহ'লে জানো আপোনালোকৰ শিকা হ'ল হয়? নহয়, ঠিক আছে। ন' ফিয়াৰ হ'ব লাগিব। মডাৰেট এৰাউজেল, ন' ফিয়াৰ, ন' এৰাউজেল, ন' ফিয়াৰ, মটিভেশ্যনেই নাই, নহ'ব নহয়। গতিকে এইটো কি হ'ব? মটিভেশ্যন থাকিব লাগিব, আৰু তাৰ লগত কি আহিব? ভয়টো আমাৰ থাকিব নালাগিব। ইয়াৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। Constructivist view of learning suggests that children dash construction of their own knowledge. Children have no role to play in construction. হয় জানো? নহয়। Solely dependent on adults, play an active role, are solely dependent on textbook. তো অপশ্যন নম্বৰ 3টোৱে কাৰেক্ট যেন লাগিছে, আৰু সেইটোৱে শুদ্ধ হয়। আগবাঢ়িছোঁ, ইয়াৰ পাছৰ প্ৰশ্ন। ক্লাছটো কেনেকুৱা পাইছে কৰি সেইটো আপোনালোকে জনাবলৈ নাপাহৰিব কমেণ্ট ছেকশ্যনত। আৰু যিবোৰ কুৱেশ্যন মই লৈ আহিছোঁ, সেই প্ৰশ্নবিলাক লগতে কলবাৰ্গ সম্পৰ্কে যিখিনি কথা আমি আজি পঢ়িলোঁ, সেই কথাবোৰে আপোনালোকক বাৰু কিবা এটা মানে পঢ়ি ভাল লাগিছেনে নাই সেই কথাটো জনাব। কাৰণ আমি দুটা কাৰণত পঢ়োঁ, এটা হৈছে আমি বাধ্যত পঢ়োঁ, আৰু এটা হৈছে আমি পঢ়ি ভাল লাগিছে কাৰণে পঢ়োঁ। গতিকে কোনটো আপোনালোকৰ ক্ষেত্ৰত হৈছে এইটো কমেণ্ট কৰি জনাব। Which of the following belief is good for learning? Ability is improvable, ability is fixed, efforts don't make any difference. Efforts সদায় efforts কাম কৰিবই। Failure is uncontrollable. Failure can be controlled. Option number 1টো correct হ'ব। Oh, sorry. এইটো আচলতে 3টো নহয়, 3টো এইটো আপোনালোকৰ 1 হ'ব, আপোনালোকে শুদ্ধ কৰি ল'ব, এইটো 1 হ'ব দেই, কাৰেক্ট অপশ্যনটো। Conceptual understanding among students is likely to improve in the settings which emphasize on. তো ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ 4, inquiry and dialogue. During a task, Saina is talking to herself about ways she can proceed on the task. According to Lev Vygotsky's ideas on language and thought, this kind of private speech is a sign of cognitive immaturity, self-regulation, egocentrism, psychological disorder. আমি এইখিনি প্ৰাইভেট টক, সাইলেণ্ট টকৰ বিষয়ে আমি পাওঁ, সেইখিনি পালে তাত কোৱা হয়, বা প্ৰাইভেট স্পীচৰ কথা কোৱা হয়। কিয় কৰে? নিজৰ সৈতে কিয় কথা পাতে? যাতে তেওঁলোকে নিজক ডাইৰেক্ট কৰি থাকে। আমি ৰাতিপুৱা শোৱাৰ পৰা উঠি এতিয়া মই গা ধুবলৈ যাম, গা ধুই আহি মই ভাতকেইটা বহাই দিম, ভাতকেইটা খাম, আৰু লৰালৰি ওলাই যাম কলেজলৈ। তেনেকুৱা ধৰণৰ কথা আমাৰ নিজৰ মাজতে চলি থাকে। সেইবিলাক আমি কিয় কৰোঁ? চেল্ফ ৰেগুলেশ্যনৰ কাৰণে কৰোঁ। গতিকে ইয়াতে অপশ্যন নম্বৰ 2টো কাৰেক্ট হ'ব। আগবাঢ়িছোঁ। ইভালুৱেশ্যন প্ৰেক্টিচেছ শুড এইম এট লেবেলিং অফ ষ্টুডেণ্টছ, হয় জানো? নহয়। ছেগ্ৰিগেশ্যন নহয়। আইডেণ্টিফাইং ষ্টুডেণ্টছ নিডছ এণ্ড ৰিকুৱাৰমেণ্ট, আইডেণ্টিফিকেশ্যন অফ হাই এচিভাৰ্ছ, নহয়। গতিকে এইটো অপশ্যন নম্বৰ 3টো কাৰেক্ট হ'ব। ঠিক আছে। Individual differences in development of children can be attributed to heredity only, environment only, neither heredity nor environment, interplay of heredity and environment. গতিকে এইটো অপশ্যন নম্বৰ 4টো কাৰেক্ট হ'ব। এই মই হয়তো ক'ৰবাত কৈছোঁ এই সম্পৰ্কে যে হেৰিডিটি আৰু এনভাইৰনমেণ্ট লগ হৈ কি কৰে? ষ্টুডেণ্টৰ বিকাশ হয় বা চিলড্ৰেনৰ বিকাশ হয়। গতিকে এইটো অপশ্যন নম্বৰ 4টো হ'ব। শেষত CTETৰ আমাৰ 2টা কোৰ্চ
পেপাৰ 1 পেপাৰ 2ৰ কাৰণে মোৰ ইনফৰমেশ্যনৰ কাৰণে তলত দিয়া নাম্বাৰটোত আপোনালোকে ফোন কৰিব পাৰে অথবা এপ ডাউনলোড কৰিলে তাতো আপোনালোকে ইয়াৰ বিতংকে জানিব পাৰিব এই সম্পৰ্কে যিসকলে পেপাৰ 2ত অৱতীৰ্ণ হ'ব তেওঁলোকৰ বাবেও আমি ব্যৱস্থা কৰিছোঁ GT PGT TET ফাউণ্ডেশ্যন বেটছ তাতো আপোনালোকে যোগদান কৰিব পাৰে শেষত এটা নতুন বিষয়ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে থেংক ইউ so much বহুত বহুত ধন্যবাদ আমি আকৌ লগ পাম